নমস্কাৰ আপুনি চাই আছে নিৰ্বাচন এক্সপ্ৰেছ মই জয়ন্ত মাধৱ গোস্বামী কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ আজি মনোনয়ন দাখিল বহুকেইগৰাকী কংগ্ৰেছ নেতাৰ উপস্থিতিত কেৰালাৰ ৱাইনাথ সমষ্টিৰ পৰা দাখিল কৰিব মনোনয়ন হাজাৰ হাজাৰ লোকৰ সৈতে ৰাহুলৰ মনোনয়ন যাত্ৰা ৰাহুলৰ মনোনয়ন দাখিল পৰ্বত ভাগ ললে ভগ্নী প্ৰিয়ংকা গান্ধীয়ে মনোনয়ন দাখিলৰ পাছতে কালপেট্টা চহৰত ৰাহুল গান্ধীয়ে অংশগ্ৰহণ কৰিব নিৰ্বাচনী সভাত ৰাজপথত জনসমূদ্ৰ সৃষ্টি কৰি ভগ্নী প্ৰিয়ংকা গান্ধীৰ কাষত লৈ ৰাহুল গান্ধীয়ে মনোনয়ন দাখিল কৰিবলৈ আগবাঢ়িছে এক অভূতপূৰ্ব পৰিৱেশ ৱায়নাৰৰ ৰাজপথত ৰাহুল গান্ধীৰ মূল প্ৰতিদ্বন্দ্বী হিচাপে আছে চি পি আই নেতা আন্নী ৰাজা আৰু কেৰালা ৰাজ্যিক বিজেপিৰ সভাপতি কে সুৰেন্দ্ৰন ৰাহুল গান্ধীৰ পূৰ্বে আজি মনোনয়ন দাখিল কৰিলে চি পি আই নেতা আন্নী ৰাজাই আৰু এইখিনি মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো ৱাইনাথ সমষ্টিৰ বাবে কংগ্ৰেছৰ হেভি ৱেইট প্ৰাৰ্থী ৰাহুল গান্ধীয়ে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ এই মুহূৰ্তত প্ৰস্তুতি চলাইছে বহুকেইগৰাকী কংগ্ৰেছ নেতাৰ উপস্থিতিত কেৰেলাৰ ৱাইনাথ সমষ্টিৰ পৰা দাখিল কৰিব মনোনয়ন কেইবাগৰাকীও কংগ্ৰেছ নেতা তথা ভগ্নী প্ৰিয়ংকা গান্ধীৰ কাষত লৈ ৰাহুল গান্ধীয়ে এই মুহূৰ্তত মনোনয়ন দাখিল কৰিছে আমি দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰ হাজাৰ হাজাৰ লোকৰ সৈতে ৰাহুলে মনোনয়ন যাত্ৰা কৰে ৰাহুলৰ মনোনয়ন দাখিল পৰ্বত ভাগ লৈছে হাজাৰ হাজাৰ সমৰ্থকে আৰু এই মনোনয়ন দাখিল কৰাৰ পাছতে পৰৱৰ্তী কাৰ্যসূচী আছে কালপেট্টা চহৰ কালপেট্টা চহৰত ৰাহুল গান্ধীয়ে অংশগ্ৰহণ কৰিব নিৰ্বাচনী জনসভাত এয়া মনোনয়ন পত্ৰত স্বাক্ষৰ কৰিছে ৰাহুল গান্ধীয়ে দুহেজাৰ ঊনৈছ চনতো ৱাইনাথ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল ৰাহুল গান্ধীয়ে আমেথি আৰু ৱায়নাথ দুটা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা প্ৰতিদ্বন্দ্বিতা কৰিছিল আমেথি সমষ্টিত স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছিল ৰাহুল গান্ধী কিন্তু ৱাইনাথ সমষ্টিত বিপুল ভোটত জয়ী হৈছিল ৰাহুল গান্ধী আকৌ এবাৰ এই ৱাইনাথ সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিবলৈ মনোনয়ন পত্ৰ দাখিল কৰিছে ৰাহুল গান্ধীয়ে ৱাইনাড সমষ্টিত ৰাহুল গান্ধীৰ মূল প্ৰতিদ্বন্দ্বী হিচাপে আছে চি পি আই নেতা আন্নী ৰাজা আৰু কেৰালা ৰাজ্যিক বিজেপিৰ সভাপতি কে সুৰেন্থ ৰন ৰাহুল গান্ধীৰ পূৰ্বে আজি এই মনোনয়ন পত্ৰ দাখিল কৰিছে চি পি আই নেতা আন্নী ৰাজায়ো এয়া মনোনয়ন পত্ৰত স্বাক্ষৰ কৰিছে ৰাহুল গান্ধীয়ে কেৰালাৰ ৱাইনাথ সমষ্টিৰ পৰা পুনৰবাৰ প্ৰতিদ্বন্দ্বিতা কৰিব ৱাইনাথ সমষ্টিক পুনৰ প্ৰতিনিধিত্ব কৰাৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিছে নিৰ্বাচনত অৱতীৰ্ণ হৈছে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী সময়ছোৱাত যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল ৰাহুল গান্ধীৰ ৰাজনৈতিক কেৰিয়াৰত যথেষ্ট বাধা আহি পৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লৈ কৰা অপমানসূচক মন্তব্যক কেন্দ্ৰ কৰি আনকি ৰাহুল গান্ধীক শাস্তি ঘোষণা কৰা হৈছিল ৰাহুল গান্ধীয়ে সাংসদ পদ হেৰুৱাবলগীয়া হৈছিল আৰু এয়া আমি দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰ ৱায়নাথ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী ৰাহুল গান্ধীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ বহুসংখ্যক সমৰ্থক বহুসংখ্যক কংগ্ৰেছী নেতাৰ সৈতে ৰাহুল গান্ধীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে স্বাক্ষৰ কৰিছে আনুষ্ঠানিকভাৱে যিখিনি কৰিবলগীয়া আছে যিখিনি আনুষ্ঠানিকতা আছে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ সেই আনুষ্ঠানিকতাখিনি বৰ্তমান সম্পন্ন কৰি আছে ৰাহুল গান্ধীয়ে দুহেজাৰ ঊনৈছ চনৰ লোকসভা নিৰ্বাচনত এই ৱাইনাড সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল ৰাহুল গান্ধীয়ে বিপুল সংখ্যক ভোট লাভ কৰিছিল ৰাহুল গান্ধীয়ে দুহেজাৰ ঊনৈছ চনত সাত লাখ ছয় হাজাৰ তিনিশ সাতষষ্ঠিটা ভোট লাভ কৰিছিল আৰু প্ৰতিপক্ষ প্ৰাৰ্থী চি পি আই প্ৰাৰ্থী পি পি সুনীৰে দুই লাখ চৌসত্তৰ হাজাৰ পাঁচশ সাতান্নব্বৈটা ভোট লাভ কৰিছিল সৰ্বানন্দ সোণোৱালৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ নাহৰকটীয়াৰ আমগুৰিত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ এয়া সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ অভিযানৰ পোনপটীয়া কিবা এটা সমালোচনা কৰিবৰ কাৰণে থিয় হোৱা নাই যুক্তিৰ আধাৰত একবিংশ শতিকা পৰিচালিত হৈছে অধ্যয়নশীল ব্যক্তিয়ে সদায় যুক্তিৰ আধাৰত বিবেকৰ দ্বাৰা পৰিচালিত হয় যোগে যোগে এই কথা প্ৰমাণ হৈছে গতিকে আপোনালোকে বিশ্লেষণ কৰিব পৰৱৰ্তী সময়ত কংগ্ৰেছৰ প্ৰতিটো কাৰ্যকালত ব্যাগুম ব্যাঙুণ ৰাষ্ট্ৰীয় পৰ্যায়ৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ কেলেংকাৰীৰ বাবে গোটেই শাসনভাৰ ভাঙি চিঙি সম্পূৰ্ণৰূপে ছিন্ন বিচ্ছিন্ন হ'ল আৰু তেখেতসকলৰ বৈষম্য নীতি তেখেতসকলৰ সাম্প্ৰদায়িক নীতি বিভাজন নীতিয়ে কেৱল অসম উত্তৰ পূৰ্বাঞ্চলে নহয় সমগ্ৰ ভাৰতবৰ্ষকে তেখেতসকলে দুৰ্বল কৰি ৰাখিছিল কিন্তু এইখন ভাৰতবৰ্ষকে মোদী ডাঙৰে উপলব্ধি কৰিলে যে ইমান সম্পদশালী এখন ৰাষ্ট্ৰ পৃথিৱীৰ একালত আমি দ্বিতীয় স্থানত আছিলো জনসংখ্যাৰ দিশত সৰ্ববৃহৎ ৰাষ্ট্ৰ হিচাপে আজি পৃথিৱীৰ লোকত আমি প্ৰথম স্থানত আছো চীন দেশতকৈ আমাৰ জনসংখ্যা ত্ৰিশ লক্ষ বেছি এশ চল্লিশ কোটি চৌৰাশী লাখ ভাৰতবৰ্ষত জনতাই বসবাস কৰে আৰু জৈৱ বৈচিত্ৰ শক্তি আধাৰ ভাষা কৃষ্টি সংস্কৃতি আৰু আধ্যাত্মিক শক্তিশালী ভেটি থকা এইখন ভাৰত ৰাষ্ট্ৰৰ কোনো যুক্তিতে পিছপৰি থাকিব নোৱাৰে ইয়াৰ মূল কাৰণ হ'ল কংগ্ৰেছৰ বৈষম্য নীতি কংগ্ৰেছৰ ভুল নীতি দুৰ্নীতি কাৰাপন তাৰ বাবেই ভাৰতবৰ্ষৰ জনতাই কোনোদিনেই মুক্ত মনেৰে নিজৰ যোগ্যতা দক্ষতা দৃঢ়তা প্ৰকাশ কৰিব পৰা নাছিল কাৰণ সেই পৰিৱেশ গণতান্ত্ৰিকভাৱে প্ৰদান কৰাৰ ক্ষেত্ৰত কংগ্ৰেছ চৰকাৰসমূহ ধাৰাবাহিকভাৱে ফল দিব লৈছে কিন্তু এইখন ভাৰতবৰ্ষকে আশুসু সংগঠিত কৰি শাসন ব্যৱস্থাক স্বচ্ছ আৰু নিকা কৰি সততাৰ নিষ্ঠাৰে মোদী ডাঙৰীয়াই সকলোকে আস্থাৰ বিশ্বাসক লৈ যেনেধৰণে বিকাশ যাত্ৰা দুহেজাৰ চৈধ্য চনত আৰম্ভ কৰিলে এই যাত্ৰাৰ ফলত আজি ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্য সবল হৈছে অসমৰ দৰে অশান্ত অঞ্চল য'ত নেকি সকলো সময়তে বোমব্লাষ্টডনেপিং আইন শৃংখলা পৰিস্থিতিৰ অৱনতি মানুহ নিৰাপত্তাহীনতাত ভুগিছিল এনেখন ৰাজ্য এনে এটা উত্তৰ পূৰ্বাঞ্চলত আজি শান্তি ঘূৰাই অনাৰ ক্ষেত্ৰত মোদী ডাঙৰীয়াৰ যিটো দৃঢ়তা যিটো বলিষ্ঠ সিদ্ধান্ত আৰু পদক্ষেপ তাৰ বাবে আজি অসম দৃঢ়তাৰে আজি ক'ব পৰা হৈছে আমিও ভাৰতবৰ্ষৰ বুকুত পিছ পৰি নাথাকো ভাৰতবৰ্ষৰ পাঁচখন শ্ৰেষ্ঠ উন্নত ৰাজ্যৰ ভিতৰত অন্যতম হিচাপে এই অসমে নিজৰ স্থান পাবলৈ সক্ষম হ'ব আপোনালোকে নিবিচাৰে নেকি কোনো ধৰণৰ সঁহাৰি নাই অসমখনক আগুৱাই দিয়াৰ কথা কমি একবিংশ টিকাত পিছ পৰি নাথাকো আমি আগুৱাই যাব লাগিব উঠি অহা ছাত্ৰ ছাত্ৰীসকলৰ জীৱন গঢ়িব লাগিব তেখেতসকলক উচ্চ শিক্ষাৰে একো একোগৰাকী শক্তিশালী ব্যক্তিত্বৰ অধিকাৰী কৰি তুলিব লাগিব যাতে তেখেতসকল যোগ্যতাৰ ভিত্তিত জীৱনৰ বিভিন্ন প্ৰতিযোগিতাত সুখ্যাতিৰে উত্তীৰ্ণ হৈ নিজৰ পৰিয়ালটোক সংস্থাপিত কৰাৰ লগে লগে ৰাজ্যখনৰ মৰ্যাদা বৃদ্ধি কৰিব পাৰে মান সন্মান স্বাভিমান বৃদ্ধি কৰিব পাৰে সেই যাত্ৰা এতিয়া দৃঢ়তাৰে আৰম্ভ কৰিছে আৰু মোদী ডাঙৰীয়া এইবাৰ ঘোষণা কৰিছে যে কংগ্ৰেছৰ অপশাসনৰ বাবে ভাৰতবৰ্ষৰ স্থান দশম স্থানত আছিল কংগ্ৰেছৰ কাৰ্যকালত আৰু কেৱল ষাঠি বছৰ কাল ৰাজত্ব কৰাৰ পাছতো ভাৰতবৰ্ষৰ অৱস্থা তেখেতসকলে উন্নত কৰি তুলিব নোৱাৰিলে ৰাজহন লাখ লাখ কোটি টকা অপব্যৱহাৰ কৰাৰ কাৰণে কংগ্ৰেছৰ নেতা পালি নেতাই তেখেতসকলে নিজৰ আৰ্থিক সবলতা বৃদ্ধি কৰাৰ পৰিৱৰ্তে সমাজৰ সৰ্বসাধাৰণ ৰাইজৰ বাবে একোৱেই কৰিব নোৱাৰিলে গৰীবী হাতও গাৰীবি হাতও এইটো কেৱল শ্লোগানৰ মাজত আৱদ্ধ থাকিল কিন্তু আজিৰ তাৰিখত গৰীবী হাতাও ক্ষেত্ৰত দৰিদ্ৰ নিৰ্মূলকৰণৰ ক্ষেত্ৰত যদি কোনোবাই সন্মুখৰ পৰা নেতৃত্ব দিছে আদৰ্শগতভাৱে সেইগৰাকী মহান নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়া আজি মই গাঁৱৰ ল'ৰা মোৰ ঘৰ মূল গাঁও আমাৰ ল'ৰালি কালত মই এল পি স্কুলত পঢ়োঁ এতিয়াও মনত আছে এম ই স্কুলত পঢ়ি থাকিলে আমাৰ ঘৰত শৌচালয় নাছিল গাঁৱত কাৰো ঘৰত নাছিল আমি মুক্ত অঞ্চলত ওচৰত থকা জংঘল হাবিলৈ আমি মলত্যাগ কৰিবলৈ গৈছোঁ এইটো সঁচা কথা অসমৰ প্ৰায়বিলাক বোধে গাঁৱত নাছিল মই নাজানো চবৰ কথা ক'ব নোৱাৰোঁ আমাৰ গাঁওখনৰ কথা ক'ব পাৰোঁ যেতিয়া অতিথি আহে ঘৰলৈ আই পিতাই সোধে আমি বাহিৰলৈ যাব বিচাৰিছোঁ তেতিয়া আই পিতাই বৰ সহায় হয় কয় যে আমাৰতো শৌচালয় নাই আপুনি বাৰীৰ পিছফালে যাব লাগিব এই হৈছিল আমাৰ নিজৰ পৰিয়ালটোৰ মান সন্মানৰ প্ৰশ্ন সেই সময়ত কিমান বেদনাগ্ৰস্ত হৈছিল মাতৃ পিতৃ কাৰণ অতিথিৰ ওচৰত নিজৰ পৰিয়ালটোৰ সন্মান ৰক্ষা কৰাৰ ক্ষেত্ৰত যথেষ্ট কষ্টকৰ আছিল কিন্তু সেই কথা আজি কোনোবাই যদি উপলব্ধি কৰিলে গভীৰভাৱে এই কথা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া কাৰণ তেওঁ দৰিদ্ৰ পৰিয়ালৰ পৰাই আহিছিল তেওঁৰ দেউতাকে চাহ বিক্ৰী কৰিছিল ৰেলৱে ষ্টেচনত সৰু দোকান আছিল তাত তেওঁ কাপ প্লেট ধুইছিল ল'ৰালি কালত তেওঁ সেইবাবে বুজি পায় দৰিদ্ৰ ব্যক্তিৰ হৃদয়ৰ বেদনা বুজি পায় কিন্তু আজি সেইকাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰতিটো পৰিয়াল যাৰ ঘৰত শৌচালয় নাই তাত একো একোটা শৌচালয় নিৰ্মাণ কৰি আৰু সেই পৰিয়ালটোক সন্মান সহকাৰে জীয়াই থকা এটি পৰিৱেশ প্ৰদান কৰিব আজি তেখেতৰ এই দিশত লোৱা পদক্ষেপেৰে ভাৰতবৰ্ষত চৈধ্য কোটি আজি দুখীয়া মানুহৰ ঘৰত শৌচালয় নিৰ্মাণ কৰি তেখেতে ইয়াৰ নাম কি বুলি দিলে সন্মানৰ ঘৰ ইজ্জত ঘৰ ইজ্জত ঘৰ যাৰ ঘৰত ঘৰ নাছিল তাক প্ৰাইম মিনিষ্টাৰ আৱাস যোজনাৰ যোগেদি এটা ঘৰ উপহাৰ দিলে যাক পোহৰ নাছিল বিজুলী দিয়া হ'ল যাক কেঁচা কৰি যোগেদি যিসকল মহিলাই চকু পানী টুকি টুকি ভাত ৰান্ধিব লগা হৈছিল তেখেতসকলক গেছ চিলিণ্ডাৰ দিয়া হ'ল এনেধৰণে কোনো যাতে পৰিয়ালে ভোকত থাকিব নালাগে তাৰ বাবে বিনামূলীয়াকৈ অন্নমুঠি যোগান ধৰা হ'ল আৰু যাতায়ত ব্যৱস্থা আৰু যোগাযোগ ব্যৱস্থা সবল নহ'লে কোনো সমাজ আগবাঢ়ি যাব নোৱাৰে কোনো ৰাষ্ট্ৰ আগবাঢ়ি যাব নোৱাৰে সেইবাবে তেখেতে আপোনালোকে নিজেই দেখিছে এই চাচনী অঞ্চল মই ছাত্ৰ নেতা হৈ থাকোঁতে ডিব্ৰুগড় জিলাৰ সভাপতি সদৌ অসম ছাত্ৰ সন্থাৰ মই সভাপতি হৈ থাকোঁতে এই অঞ্চলত বিভিন্ন ধৰণৰ ছাত্ৰ সন্থাৰ ৰাজ্যিক পৰ্যায়ৰ কাৰ্যসূচী আমি অনুষ্ঠিত কৰিছোঁ চাচনী অঞ্চলত চাচনী অঞ্চলে আমাক অত্যন্ত আন্তৰিকতাৰে সঁহাৰি জনাইছিল সেইকাৰণে এইখন সমাজ মোৰ কাৰণে অত্যন্ত প্ৰিয় মোৰ বহু স্মৃতি ইয়াত জড়িত হৈ আছে গতিকে এইখন সমাজে বিভিন্ন সময়ত যিখিনি সঁহাৰি দিছিল তাৰ বাবে আমাৰ ইয়াত যিবিলাক আমি কাৰ্যসূচী লৈছোঁ সফল হৈছিল গতিকে সেই সময়ত যাতায়ত ব্যৱস্থা যি জনাজীৰ্ণ আছিল আমাৰ সকলোৱে মনত আছে আমি যদি মনত পালাওঁ আজি ত্ৰিছ বছৰ আগৰ কথা পঁচিছ বছৰ আগৰ কথা আপোনালোকে দেখিব যি চাচনিৰ সেই সময়ত যাতায়াত ব্যৱস্থা আৰু আজি বিজেপি নেতৃত্বাধীন চৰকাৰখনে যি যাতায়াত ব্যৱস্থা ইয়াত সবল কৰি তুলিলে মই তাৰ বাবে তৰংগ গগৈকৰণক বিশেষভাৱে ধন্যবাদ জনাইছো ৰমেশক ধন্যবাদ জনাইছো ইমান সুন্দৰ ৰাস্তা পদূলি নিৰ্মাণ হৈছে আৰু মোৰ দীৰ্ঘবিশ্বাস এই চাচনী সমাজৰ পিছ পৰি থাকিব নোৱাৰে এই চাচনী সমাজ অসমৰ বুকুত ভাৰতবৰ্ষৰ বুকুত শক্তিশালী সমাজ হিচাপে লাভ কৰিব গতিকে সেইবাবে আমি উন্নয়নৰ যাত্ৰাত যাব লাগিব কোনোবা মানুহে মই দেখিছোঁ মোৰ বিষয়ে আজিকালি বহুত পেপাৰত ওলাইছিলে তেওঁ অকমন্য নিমাতী কন্যা কাঠৰ মুঢ়া নহয় কৈ থাকে ক'বলৈ দিয়ক আমাৰ গুৰু গোসাঁইবিলাকে আমাক কি শিকাইছে শালীনতাবোৰত ৰক্ষা কৰিব গুৰুজনাই কৈছে আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয় নহয় কি কয় শ্ৰদ্ধা ভক্তিৰে জীৱন নিৰ্বাহ কৰিব লাগে মই সেইটো কথাই মাতৃ পিতৃৰ পৰা নীতি শিক্ষা হিচাপে আয়ত্ব কৰিছোঁ গুৰুসকলে সি শিক্ষাই দিছে এটা কথাই স্পষ্ট আপুনি মিছা কথা কৈ নিজৰ ব্যক্তিগত লাভালাভৰ বাবে সমাজখনক যদি আপুনি অনাহকত উত্তেজিত কৰে সেইটো এটা মহাপ আৰু সময় ক্ষমা নকৰে আজি তৰংগ গগৈ ডাঙৰে অলপ আগতে কোৱাৰ দৰে এই অঞ্চলত বোলে কোনোবা নেতাই আহি পেলাই কৈছিল এক কোটি নব্বৈ লাখ মানুহ বাংলাদেশী আহিব আৰু গোটেই আমাৰ গাঁওবিলাক দখল কৰিব অসমীয়া জাতি ইমান দুৰ্বল নেকি এইটো বীৰ লাচিত বীৰ চিলাৰে জাতি হয় স্বৰ্গদেউ চৰলুম চুকাবাই প্ৰতিষ্ঠা কৰা এই শক্তিশালী জাতি এই জাতিয়ে কাৰো ওচৰত মূৰ নোদোৱাই এই জাতি নিৰ্বীক ইতিহাসে আমাক এই কথাই স্পষ্ট কৰি দিছে মূলা গাগৰু সতি সাধীন সতীৰাধিকা আৰু সঠি জয়মতী এই যিখিনি শক্তিশালী ইতিহাস আছে এই ইতিহাসে আমাক প্ৰতিটো সময়ত এই চেতনা শক্তি প্ৰদান কৰে সেই অসমীয়া তুমি কোনো যুক্তিকেই দুৰ্বল হ'ব নোৱাৰা নিজৰ আঁতৰ ককাৰ মাতি ধৰাৰ ওপৰত তোমাৰ দখলী স্বত্বত থাকিব আৰু তুমি ইয়াক দখলী স্বত্বত ৰখাৰ ব্যৱস্থা কৰিবই লাগিব জীৱনৰ সৰ্বোচ্চ ইয়াৰ বাবে ত্যাগ কৰিব লগা যদি হয় তাৰ বাবে প্ৰস্তুত থাকিব লাগিব গতিকে মই ভাবো যে সেইসকলে সময়ক উত্তৰ দিব লাগিব সময় বৰ নিষ্ঠুৰ কিন্তু আজি মই আপোনালোকক থাকি কথা কৈ পেলাই বুট বিচাৰি যদি ইয়াতে কিছুমান কথা কৈ যাওঁ আমাৰ ডেকা বন্ধুসকলে ৰেকৰ্ড কৰি থৈ দিব সৰ্বানন্দ সোণোৱালে চাচনী বক্তব্যত কি কি কথা কৈছে লিখি থোৱাচোন পাঁচ বছৰ পাছত সোঁৱৰাই দিব লাগিব দহ বছৰ পাছত সোঁৱৰাই দিব লাগিব তেতিয়া মোৰ কেনেকুৱা লাগিব তেতিয়া যদি এই ডেকা শক্তিয়ে মোক কয় যে আপুনি কিয় মিছা মাতিছে সোণোৱাল এয়া নাহৰকটীয়াই তেওঁ প্ৰচাৰ অভিযান চলাইছে আৰু এয়া আমি দেখুৱাইছোঁ বৰাক দৃশ্য শিলচৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ মনোনয়ন পত্ৰ দাখিলত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সমান্তৰালকৈ কৰিমগঞ্জৰ প্ৰাৰ্থী কৃপানাথ মাল্লাৰ হৈও তেওঁ মনোনয়ন পত্ৰ দাখিল পৰ্বত অংশগ্ৰহণ কৰিব আৰু হাইলাকান্দিটো প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে বৰাকত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ অভিযান দ্বিতীয় পৰ্যায়ত বৰাকত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ ছাব্বিছ এপ্ৰিলত শিলচৰ আৰু কৰিমগঞ্জ সমষ্টিৰ বাবে ভোটগ্ৰহণ হ'ব আৰু আজি বৰাকত মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ ৰণ শিঙা বজাইছে ৰণদুণ্ডুভী বজাইছে ৰাজপথত বহু সংখ্যক সমৰ্থক ৰাজপথত জনসমূদ্ৰ আৰু এই জনসমূদ্ৰৰ মাজেৰে মুখ্যমন্ত্ৰীগৰাকীক আদৰণি জনোৱা হয় শিলচৰ সমষ্টিৰ প্ৰাৰ্থী হেভি ৱেইট প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ হৈ তেওঁ মনোনয়ন পত্ৰ দাখিল পৰ্বত অংশগ্ৰহণ কৰে শিলচৰৰ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই মুখ্যমন্ত্ৰীয়ে ক'লে ছমাহৰ ভিতৰত সমাধান হ'ব হিন্দু বাঙালী ডি ভোটাৰৰ সমস্যা মই আপোনালোকক কথা দিছো যে আৰু মাত্ৰ মোক ছয় মাহ সময় দিয়ক বাঙালী হিন্দু ডি ভোটাৰ দুটা যিমান সমস্যা আছে মই চব সমস্যা সমাধান কৰি লওঁ আগতে মই কোৱা নাছিলো ডাইৰেক্ট টাইম দি কিয় কোৱা নাছিলো কাৰণ দিল্লীত অলপ কাম বাকী আছিলে এতিয়া দিল্লীত কাম কমপ্লিট হৈ গ'ল বাকী ষ্টেট গভৰ্ণমেণ্টৰ কাম কোনো মানুহৰ কষ্ট নোখোৱাকৈ জেনুৱ মানুহৰ কাম জেনুৱ মানুহৰ চব আমি সমস্যাৰ সমাধান কৰবে এই প্ৰতিশ্ৰুতি আজি আপোনালোকক আমি দিছো আজি ৰেচন কাৰ্ডৰ লগত এটা আয়ুস্মান ভাৰত কাৰ্ড উজলা গেছ বজাৰত যদি দাম এক হাজাৰ টকা নশ টকা উজলা দে জন্মে ছয়শ টকা প্ৰত্যেক মাছে তিনিশ টকা লাভ এতিয়া আমি কি কলো অৰুণোদয় তাৰমানে একটা ৰেচন কাৰ্ডৰ কেইটা বেটা বেটী হ'ল পাঁচ কেজি চাউল হৈ গ'ল উজলা গেছ হৈ গ'ল অৰুণোদয় হৈ গ'ল আয়ুস্মান ভাৰত কাৰ্ড হৈ গ'ল এতিয়া আৰু এটা পাঁচ নম্বৰ বেটা জন্ম হ'ব এইবাৰ আমি চিন্তা কৰিছো যে আমাৰ ফেমিলিত যাৰ ঘৰত ৰেচন কাৰ্ড আছে হেড অৱ দ্য ফেমিলি আৰ্ণিং মেম্বাৰ অফ দ্য ফেমিলি এই আৰ্নিং মেম্বাৰ অৱ দ্য ফেমিলিক আমি এটা লাইফ ইঞ্চুৰেঞ্চ আৰু হেল্থ ইঞ্চুৰেঞ্চ কৰাই দিম প্ৰিমিয়াম কোন দিব চৰকাৰ এই প্ৰিমিয়াম এটা দিব ইঞ্চুৰেঞ্চটা আপোনাৰ হব প্ৰিমিয়াম এটা বছৰে প্ৰিমিয়াম এটা কোন দিব চৰকাৰ দিব এতিয়া আমাৰ মানুহজন যদি ভগৱানে নকৰক ঢুকাই গ'ল এটা অন্ততঃ প্ৰটেকশ্যন থাকিব ইঞ্চুৰেঞ্চটো লৈ ইঞ্চুৰেঞ্চ কোম্পানীৰ তাত গ'লে কিছু একটা টকা হ'লেও আজি আমি মানুহে পাব পাৰিম তাৰমানে একটা ৰেচন কাৰ্ড কিমান হ'ল পাঁচটা বাচ্ছা হ'ল নে নাই পাঁচটা বেটা বেটী হ'ল আৰু এবাৰ হিচাপ কৰক ৰেচন কাৰ্ড হৈ গ'ল পাঁচ কেজি চাউল ডাঙৰ বেটা আয়ুস্মান ভাৰত দুই নম্বৰ বেটা মাজত বেটীও থাকিব তাৰপিছত ইঞ্চুৰেঞ্চ স্কীম তিনি নম্বৰ অৰুণোদয় চাৰি নম্বৰ আৰু উজলা গ্যাস পাঁচ নম্বর হল না একটা রেশন কার্ডের বেটা বেটি কি মান কতটা কিন্তু আপনাদের পাঁচটা হবে না আপনাদের দুটাতেই থাকতে হবে ঠিক আছে আকো রেশন কার্ড হয়ে বেটা পাঁচটা কিন্তু আমার বাড়িতে হইতে লাগবো দুটো ঠিক আছে দুটাত করে বেশি হলে অ্যাক্সিডেন্ট হয়ে যাব ঠিক আছে হবে কি নাই একদম তাৰ আগত যি হল হল আল্লাই দিলে ঈশ্বৰ দিলে ভগৱান দিলে এতিয়া কিন্তু চব দুটাই হব লাগিব ঠিক আছে এটা ব্ৰেকিং নিউজ কংগ্ৰেছত খহনীয়া অব্যাহত আছে এইবাৰ তিনিচুকীয়া কংগ্ৰেছত ব্যাপক খহনীয়া তিনিচুকীয়া যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰ পদত্যাগ কংগ্ৰেছ ত্যাগ কৰিলে কৌস্তৱ গৌতম বৰকটকীয়ে কংগ্ৰেছ ত্যাগ কৰে সাধাৰণ সম্পাদক অমলান পৰাশৰে তিনিচুকীয়া জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰীৰো দল ত্যাগ সভানেত্ৰী পুষ্পা সিঙৰ কংগ্ৰেছ ত্যাগ জিলা কংগ্ৰেছ কমিটীৰ সাধাৰণ সম্পাদিকাৰ দল ত্যাগ দল ত্যাগ কৰে সাধাৰণ সম্পাদিকা মনীষা বৰুৱাই টাউন ব্লক কংগ্ৰেছ কমিটিৰ সভাপতিৰ দল ত্যাগ কংগ্ৰেছ ত্যাগ কৰে সভাপতি পবিত্ৰ কুমাৰ দাসে দল ত্যাগ কৰে ব্লক কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদকেও কংগ্ৰেছ দল ত্যাগ কৰে প্ৰদীপ ৰয় চৌধুৰীয়ে একত্ৰিছটা বুথৰ সভাপতিয়েও ত্যাগ কৰিলে কংগ্ৰেছ হুৰা হুৰে তিনিচুকীয়া কংগ্ৰেছ খহিছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ভূপেন বৰাক টাৰ্গেট কৰা নাই মুখ্যমন্ত্ৰীয়ে শিলচৰত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দি মুখ্যমন্ত্ৰীয়ে ক'লে মই ভূপেন বৰাক মুখ্যমন্ত্ৰীৰ পতাৰ পথ দেখুৱাইছোঁ লগতে ক'লে আজিৰ তাৰিখত ভূপেন বৰা কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ কিন্তু আগদিনালৈ বিজেপি ককৰ্থনা কৰি কংগ্ৰেছ নেতাই পাঁচদিনা যোগ দিয়ে বিজেপিত খালী হৈ গৈছে গোটেই কংগ্ৰেছৰ কাৰ্যালয় মই তেওঁক ক'ত টাৰ্গেট কৰিলো মইতো তেওঁক চি এম বনাৰ ৰাস্তা দেখুৱাই আছো মই টাৰ্গেট শব্দটো মানে বেয়া কথা ক'লেহে টাৰ্গেট কৰা হয় মইতো কাকো টাৰ্গেটেই কৰা নাই কাৰো বিপক্ষে মই এটা বেয়া কথাও নকওঁ এতিয়ালৈকেতো হয় কিন্তু ভৱিষ্যত কোনে দেখিছে কিমান ডাঙৰ ডাঙৰ কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ বিজেপিত যোগদান কৰিছে আগদিনাখন ৰাতি টিভিত বিজেপিক গালি পাৰি পিছদিনাখন বিজেপিত যোগদান কৰা আমি কিমান মানুহ দেখি আছোঁ গতিকে কাৰ গেৰেণ্টি কোনে ল'ব আপোনালোকে ইমান গুৰুত্ব নিদিব কিয় গুৰুত্ব নিদিব কোন কংগ্ৰেছৰ মানুহে কোনে আজি কি কয় আৰু অহাকালি কি কয় তাৰ কোনো গেৰেণ্টি নাই গোটেই কংগ্ৰেছ অফিচে খালী হৈ গ'ল বিজেপিৰ সমান্তৰালকৈ কংগ্ৰেছেও চলাইছে নিৰ্বাচনী প্ৰচাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ভাগ লৈছে ইজনৰ পাছত সিজন প্ৰাৰ্থীৰ মনোনয়ন দাখিল পৰ্বত ডিফুৰ কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙৰ মনোনয়ন দাখিলত উপস্থিত থাকিবলৈ ডিফু পালেগৈ ভূপেন বৰা ডিফুৰ পাছত শিলচৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থীৰ মনোনয়ন দাখিলতো উপস্থিত থাকিব ভূপেন বৰা লগতে ডিফু আৰু শিলচৰত নিৰ্বাচনী প্ৰচাৰ চলাব ভূপেন বৰাই আনহাতে বৃহস্পতিবাৰে আগবেলা কৰিমগঞ্জত কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ আৰু বিয়লি নগাঁও সমষ্টিৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ মনোনয়ন দাখিল পৰ্বতো উপস্থিত থাকিব ভূপেন কুমাৰ বৰা আনহাতে খানাপাৰাৰ পৰা হেলিকপ্তাৰযোগে ডিফুলৈ ৰাওনা হোৱাৰ পূৰ্বে বিজেপিৰ প্ৰতি ক্ষোভ উজাৰিলে ভূপেন কুমাৰ বৰাই ডিফু সমষ্টিত জয়ৰাম ইংলেং ডাঙৰীয়াই মনোনয়ন পত্ৰ উপায়ুক্তৰ ইলেকশ্যন অফিচাৰ কাৰ্যালয়ত আমি দিবলৈ যাম আৰু আমাৰ শিলচৰ সমষ্টিত আমাৰ সূৰ্য চৰকাৰ ডাঙৰীয়া তেখেতৰ আজি মনোনয়ন দাখিলৰ সময় আছে প্ৰায় ডেৰটা বজাত আজি আমাৰ এই দৰং সমষ্টিত আমাৰ মাধ ৰাজবংশী ডাঙৰীয়াৰো নমিনেশ্যন দাখিলৰ কথা আছিলে কিন্তু সময়ৰ কাৰণে মই দুটা সমষ্টিত উপস্থিত থাকিম পিছত ৰাজবংশী ডাঙৰীয়াৰ লগত নিৰ্বাচনী প্ৰচাৰ সভাত যোগদান কৰিম আৰু কালিলৈ আমাৰ আগবেলা আছে কৰিমগঞ্জত হাফিজ ৰছিদ আহমেদ চৌধুৰী ডাঙৰীয়াৰ মনোনয়ন পত্ৰ কালিলৈ আমি দাখিল কৰিম আৰু কাইলৈ পাঁচবেলা ডেৰ বজাত আমি নগাঁৱত প্ৰদূত বৰদলৈ ডাঙৰীয়াৰ সৈতে মনোনয়ন পত্ৰ দাখিল কৰিম ভূপেন বৰাক মুংগেৰি লাল বুলি আখ্যা দিয়াৰ পাছত আজি ডিফুট প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ভূপেন বৰাই নিজকে মুংগেৰি লাল হয় বুলি স্বীকাৰ কৰি ভূপেন বৰাই বিজেপিক প্ৰত্যুত্তৰ দিয়াৰ চেষ্টা চলায় মই মুংগেৰি লাল বিজেপিয়ে খেতিয়কসকলক মুংগেৰি লাল বুলি ভাবে বিজেপি ধনী লোকৰ পাৰ্টী দুখীয়া মানুহৰ স্থান নাই হিন্দু মুছলমানৰ ৰাজনীতি কৰে বিজেপিয়ে মধ্য অসমৰ ৰাইজে নিৰ্বাচনৰ ফলাফল নিৰ্ণয় কৰিব এনেধৰণৰ মুখ্যমন্ত্ৰীক উভতি ধৰিলে তাৎপৰ্যপূৰ্ণ মন্তব্যৰে ভূপেন বৰাই সঁচা মই মুগৰিলালেই হয় মই গৰু গাড়ীত পথাৰলৈ গৈছিলোঁ ককা দেউতাৰ লগত মই গৰু গাড়ীত পথাৰলৈ গৈছিলোঁ পথাৰত হাল বাই পাইছোঁ খোজকাঢ়ি পেলাই স্কুললৈ গৈছিলোঁ আজি মই গৰু গাড়ী পাই হেলিকপ্টাৰলৈকে আহিছোঁ এইটো বিজেপিয়ে কেনেকৈ সহ্য কৰিব এইটো বিজেপিয়ে কেনেকৈ সহ্য কৰিব এইটো সহ্য কৰিব নোৱাৰে বিজেপিৰ কথা হৈছে ধনী মানুহখিনি ধনী হৈ যাব লাগে দুখীয়া মানুহখিনি আৰু দুখীয়া হৈ যাব লাগে তেওঁলোকৰ কাৰণে হিন্দু মুছলমানটো মেইন ৰাজনীতি আমাৰ কাৰণে ৰাজনীতি হৈছে কেনেকৈ পিছপৰা দুখীয়া মানুহখিনিক আমি আৰ্থিকভাৱে সকাহ দিব পাৰোঁ বিজেপিৰ লগত আমাৰ বেছিক যিটো পাৰ্থক্য সেইটো হৈছে যে তেওঁলোকে হিন্দু মুছলমানৰ নামত ভাগ কৰিছে আমি সমাজখন ধনী দুখীয়া যিটো ভাগ হ'বলৈ গৈ আছে সেই ভাগটোৰ মাজত যিখন ৱাল হৈছে সেই ৱালখন সৰু কৰি পেলাই দুখীয়া মানুহখিনিক কেনেকৈ আগবঢ়াই দিব পাৰোঁ আমি সেইধৰণৰ চিন্তা চৰ্চাৰে ৰাজনীতি কৰিছোঁ সময় হৈছে এটা বাণিজ্যিক বিৰতি